হেল্ল' ভিৱাৰ্ছ আজি এটা সম্পূৰ্ণ ব্যতিক্ৰমী ভিডিঅ' বনাবলৈ গৈ আছো মই এনেকে আৰ্ট অফ ভিডিঅ' আপলোড দি থাকো ইউটিউবত আজি এটুকুৰা আমাৰ ঘৰৰ বৰ বেছি দূৰ নহয় আৰু ধৰি লওক ডেৰ দুই কিলোমিটাৰ ভিতৰৰে জেগা হয় এই শান্তিপুৰ নামৰ গাঁওখনলৈ গৈ আছো আমাৰ দিচাং নদী নিচেই কাষৰতে থকা গাঁও গাঁওখনৰ পৰিৱেশটো এনেকুৱা আমি বনমালী চাহ বাগিচাৰ ফালৰ পৰা আহিলোঁ এইখন বনমালী চাহ বাগিচা এইফালে আছে তো বনমালী চাহ বাগিচাৰ ফালৰ পৰা আহিলো আমি এনেকৈ দিচাং নৈখন এইফালে দিছোঁ এইখন ঘূৰিছে এনেকৈ গৈ সেইফালে এক ৰাউণ্ড দি গাঁওখন মেৰিয়াই আহি আকৌ দিচাং নৈখন এইখন মানে এই গাঁওখন হ'বলৈ গৈ আছে মাজুলী মাজুলী হ'বলৈ গৈ আছে ইয়াত বান্ধ দিছে বান্ধ দিলেও বান্ধবিলাকৰ অৱস্থাও বৰ হেৰি নহয় আৰু বান খহিয়ে গৈছে তেনেকে ত আৰু ভৱিষ্যতলে এই গাওঁখন হয়তো মাজুলীলৈ পৰিণত হ'ব পাৰে এইফালে দিচাং নৈখন গৈছে আপোনালোকে চক তাৰপিছত এনেকে কৰি গাওঁখন ঘূৰি আহি আকৌ এইখন দিচাং নৈ মানে মাজতে এইকণেই ৰাস্তা এইকনে ঠাই আছে যিখন দিচাং নৈয়ে এতিয়া খহাই আছে ত' খহাই যদি এনেকৈ গৈ থাকে তো এইটো এই জেগাটো মাজুলীলৈ পৰিণত হ'ব আজি অহাৰ বিশেষ কাৰণটো হৈছে কি ইয়াতে বোলে নদীৰ কাষত ব্ৰিটিছৰ দিনৰ এখন নাও ওলাইছে ব্ৰিটিছৰ দিনৰ নাও মানে ধৰি লওক এতিয়াতো মই শুনিছোহে এতিয়া মই দেখিলে বা ঠাইটুকুৰা গৈ পালেহে গম পাম ব্ৰিটিছৰ দিনৰ নাও উম উম নদী কিনাৰতে ওলাইছে বুলি শুনিছো চাওচোন কিমান দুৰ্ সত্য মই আনৰ মুখত শুনাহে আহিছো মই এৰ ঘাটলৈ বুলি গৈ আছো এইটো হৈছে ঘাটৰ ৰাস্তা এইটো আমাৰ চফ্ৰাই ষ্টেশ্যন যিটো চফ্ৰাই ষ্টেচনলৈ আমাৰ বনোৱালী চাহ বাগিচা হৈ যোৱা আটাইতকৈ শ্বৰ্টকাট ৰাস্তা আৰু ইয়াৰ ঘাটত বৰ্তমান কি আছে জানানে ইয়াৰ ঘাটত বাহৰ দলং এটুকুৰা আছে এই বাহৰ দলং টুকুৰা উম কিবা এটা মাননি লয় আৰু পইচা এটা লয় তেওঁলোকে যে এইটো পইচা দি পিনে আমি সেই বাঁহৰ দলং টুকুৰা পাৰ হৈ যাব পাৰো মানে এনে মই অহা যোৱা অহা যোৱা কৰিয়ে থাকো প্ৰায়ে অহা যোৱা কৰো কিন্তু এই যোৱা কালি পুৰুষীয়ে এইটো ঘটনা শুনিলো যে এনেকুৱা তেনেকুৱা বস্তু এটা ইয়াত ওলাইছে ত' চাই আহোচোন ইয়াৰ মানুহবিলাকৰ বিশেষকৈ এৰ বৃত্তিটো হৈছে পাচলি খেতি পাচলি মানে ধৰি লওক নদী আমাৰ দিচাং নৈৰ যিটো পলস পৰে ত' এনেতো আপুনি বানপানীৰ সময়ত এইটোকা জেগালৈ আহিবলৈ আপোনাৰ দিগদাৰ আছে কিন্তু এতিয়া আপুনি পাচলি বাগিচাৰে ভৰ্তি ইয়াত কিমান আপুনি পাচলি বাঢ়ি লাগে মানে কিমান চব্জি তব্জি আমাৰ আমাৰ প্ৰায় মাহমৰা যিটো এলেকাৰ আমাৰ সোণাৰী টাউনৰ যিটো তাত যিখন বজাৰ ইয়াৰ পাচলিয়ে বেছিভাগ ভৰ্তি হৈ থাকে আমাৰ দিচাংনৈ কাষৰ পাচলি ত' এইটোকাই হৈছে শান্তিপুৰ বাইদেউ সেই কেইটকা দিব লাগিব অ বাইদেউ এইটো ঘৰ নেকি আপোনালোকৰ এনে জেগাত হৈ চাব পাৰিম নেকি এনে যাওঁচোন দেই বাইকখন ইয়াত থৈ থোৱা চাইডত থাকি অ কোনফালেদি যায় এই ৰাস্তাটো আহি পালো সি এই টুকুৰাই হৈছে ঠাই টুকুৰা এই যত ব্ৰিটিছৰ দিনৰ নাওখন ওলাইছে বুলি মানুহে এৰি গৈছে আমাৰ দিচাং নৈত তাইটুকুৰা হৈছে সেই টুকুৰা এই যে খুটি কেইটা মাৰি থৈছে এই টুকুৰা তেওঁলোকে এছ ডি আৰ এফ আৰু চৰকাৰৰ কিছুমান মানে মানুহ আহি মানে এই ঠাই টুকুৰাত মানে খুটি মাৰি থৈছে তাতে মানে তলত মানে নাওখন আছে ত' তুলিবলৈ আহিব এই দুই চাৰি দিনতে তোলা ভিডিঅ'টো মই বাৰু আপোনালোকক দেখাম বাৰু কিন্তু এতিয়া বৰ্তমান এইটুকুৰা ঠাইতে এই চিন দি থৈছে নদীকণত এইটুকুৰা ঠাইত এইখন নদী তিচাং নৈ এই টুকুৰা খুটি মাৰি থোৱা এই ঠাই টুকুৰাতে নাওখন আছে তলত নিউজ একো নিউজ নহয় মোৰ নিজৰ চেনেল এটা আছে আৰ্ট অফ আৰ্ট অফ মই ছবি অঁকা মই ছবি আঁকো যে এইটোক ঠাইত আছে এইটোকা এটুকুৰা তেওঁলোকৰ পৰ্যটন বিভাগৰ মানুহ আহি বেৰিকেডবোৰ এনেকে ধুনীয়াকে দি থৈ গৈছে ইয়াত প্ৰায় সাতাইছ ফুট মান দীঘলি বুলি ক'লে অ আঠাইশ ফুট সাত ইঞ্চি দীঘল হ'ব বুলি কৈছে নাওখন ত' কিছুমানে আকৌ মিছাতে উলিয়ালে এখন সোণৰ নাও ওলাইছে বুলি এইটো মিছা কথা বাৰু সম্পূৰ্ণ মিছা তেওঁলোকে কৈছে যে সোণৰ নহয় এয়া এটুকুৱা এটুকুৰা ঠাইতে তেওঁলোকে চিন দি থৈ গৈছে হ'ব বলক দাদ এইটোকে তেওঁলোকে এই জাল মাৰোঁতে পালে বুলি কৈছে ন হয় জাল মাৰোঁতে লগ পালে কেনেবাকৈ জাল লাগি ধৰিলে তাৰপিছত গম পালে যে ইয়াত নাৱৰ সদৃশ মানে কিবা এটা আকাৰ গম পালে অনুমান কৰি পালে সেইটোকে এতিয়া কথাটো ওলালে কিছুমানে এনেই মিছা মিছিকৈ সোণৰ নাও বুলি উলিয়াইছে বুলি শুনিছোঁ ময়ে পাইছিলোঁ বৰণৰ জালত আৰু আপুনিয়ে পাইছে ন আপুনি দাদাজনে প্ৰথম পালে তেওঁ জাল মাৰোঁতে জালত লাগিলে বুলি কৈছে ঠিক আছে মই আগলৈ আৰু ভিডিঅ' আপলোড দি থাকিম বাৰু আপোনালোকৰ কাৰণে মই যিদিনাখনি খান্দিবলৈ আহে তেওঁলোকে উঠাবলৈ আহে যিদিনা সেইদিনা মই ভিডিঅ' কৰি বনাবলৈ চেষ্টা কৰিম আপোনালোকে ভাল ভাল আৰ্টৰ ভিডিঅ' বা ছবি অঁকা বা ড্ৰয়িঙৰ ভিডিঅ' চাবলৈ হ'লে চেনেলটো প্লিজ প্লিজ ছাবস্ক্ৰাইব কৰি ল'ব ধন্যবাদ